আহার নিষেধাজ্ঞা বহিরাজ্যর ব্রয়লার আহিয়ে আছে বজারত উভয় নদী বহিরাজ্যর ব্রয়লার গাহরি কেবল নিষেধাজ্ঞা আরোপ করাতে দায়িত্ব কে গোপন পথেরে ট্রাকে ট্রাকে আহিছে গাহরি ব্রয়লার মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় আমাক বাহিৰৰ পৰা গাহৰি অনা আৰু মুৰ্গী অনাত নিষেধাজ্ঞাৰ কাৰণে তেখেতে নিৰ্দেশ দিছে সেইমতে আমি ইতিমধ্যে বিভাগে অৰ্ডাৰ উলিয়াইছে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ উদ্ধৃতি দি বহিৰাজ্যৰ পৰা ব্ৰয়লাৰ গাহৰি আমদানিত নিষেধাজ্ঞা আৰোপ কৰাৰ কথা ঘোষণা কৰিছিল মন্ত্ৰী অতুল বৰাই আশা কৰা হৈছিল মন্ত্ৰীৰ সেই নিৰ্দেশৰ পিছত বজাৰত নাটনি ঘটিব ব্ৰয়লাৰ গাহৰি কিন্তু কাৰ্যত সেয়া হোৱা দেখা নগ'ল বজাৰত গাহৰি ব্ৰয়লাৰ উভয় নদী এতিয়া এতিয়া আপোনাৰ বদলৈ প্ৰশ্ন আহিব পাৰে বজাৰত কেনেকৈ উভয় নদী হৈ আছে ব্ৰয়লাৰ বা গাহৰি ইয়াৰ উত্তৰটো হ'ল অসমৰ বজাৰলৈ আহিয়ে আছে বহিৰাজ্যৰ ব্ৰয়লাৰ এয়া চাওক ব্ৰয়লাৰ ভৰ্তি বাহন অসম বংগ সীমান্তত এইকেইদিন স্থানীয় ৰাইজে ধৰা পেলাইছে কেইবাখনো ব্ৰয়লাৰ ভৰ্তি বাহন এয়া ব্ৰয়লাৰ ভৰ্তি তিনিখন বাহন গ্ৰহমপুৰৰ গুমা বনাঞ্চলৰ বৰবাদাত ব্ৰয়লাৰ ভৰ্তি ট্ৰাক তিনিখন আটক কৰে স্থানীয় ৰাইজে আৰু এয়া ধুবুৰী জিলাৰ বানিয়ামাৰীত ৰাইজে আটক কৰি আৰক্ষীক গতাই দিয়া আন এখন ব্ৰয়লাৰ ভৰ্তি বাহন গুৰুত্বপূৰ্ণ কথাটো হ'ল এই আটাইকেইখন বাহন বহিৰাজ্যৰ পৰা ব্ৰয়লাৰ কঢ়িয়াই অসমত প্ৰৱেশ কৰিছিল চোৰাংপথেৰে আৰক্ষী প্ৰশাসনৰ চকুত ধূলি দি প্ৰৱেশ কৰা এই আটাইকেইখন বাহন ধৰা পৰিছে স্থানীয় ৰাইজৰ তৎপৰতাতহে বেংগল মানে কি হয় আমাৰ কি হয় ছাগলীয়া গেট যে আছে ছাগলী গেটৰ বৰ্ডাৰৰ পৰা আমি মালখনে আনিছোঁ তিনিখন গাড়ীত মাল আছে আমাৰ কি কয় ছয়টন মাল আছে গাড়ী তিনিখন আছে আৰু মানুহ আমি নয়জন আছোঁ মইতো নাজানো এইবিলাক কি বন্ধ কৰিছে নেকি আজি তিনিটা গাড়ী আছে তাৰপিছত মই বহুত মানে কি কৰিলোঁ গাড়ী সোমাব নিদিয়ে পিছত মই কি কৰিলোঁ বক্সিগেটৰ আগত হাৰাবুটা জেগা কয় মানে হাৰাবুটা বুলি জেগা কয় গ্ৰাম এটা আছে তাৰ ভিতৰত ইয়াৰ পৰা লৈ আহিছোঁ মানে এনে লিখি দিছে খাতাত লিখি দিছে এই সন্দৰ্ভত বিভাগীয়ভাৱে একো কৰাৰ কৰ্তৃত্ব নাই কেৱল বাহনসহ ব্ৰয়লাৰখিনি ঘূৰাই পঠিওৱাৰ বাহিৰে ঘটনাটো হ'ল ইয়াত যিকেইটা ৰাস্তা আছে পকেট ৰাস্তা গোটেইকেইটা পকেট ৰাস্তাত আমাৰ দুজন মানুহ যোৱাটো সম্ভৱ নহয় কাৰণ ইয়াত বহুতকেইটা পকেট ৰাস্তা আছে কাৰণ ৰতিয়াও দি আহিব পাৰে বিস্কাও দি আহিব পাৰে ইফালে গোলগঞ্জ এই ব্ৰিজ এখন নতুনকৈ এখন ব্ৰিজ হৈছে এইখন ব্ৰিজ দি আহিব পাৰে চাওক এতিয়ালৈকে আমাৰ নিৰ্দেশ দিয়া নাই কালিং কৰাৰ কালিঙৰ ব্যৱস্থা থাকিলে আমি কালিং কৰিলোঁ হয় সেই গতিকে আমাৰ এটাই ৰাস্তা আছে পুছ বেক কৰিব লাগিব বেংগল য'ৰ পৰা আহিছে তালৈকে পুছ বেক কৰিব লাগিব চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ ফাইন কটা তেনেকুৱা নাই তেনেকুৱা কোনো ধৰণৰ এছ অ' পি দিয়া নাই এতিয়ালৈকে আমি সেইখিনি কৰি আছোঁ পুছ বেক কৰি আছোঁ আমি বিষয়াজনৰ ভাষ্যতে প্ৰকাশ পাইছে চৰকাৰে কেৱল নিষেধাজ্ঞা আৰোপ কৰিয়েই দায়িত্ব সামৰিছে ব্ৰয়লাৰ আমদানি কৰাসকলৰ বিৰুদ্ধে শাস্তিমূলক কোনো কাৰ্যব্যৱস্থা লোৱাৰ নিৰ্দেশনা দিয়া নাই বিভাগীয় কৰ্তৃপক্ষক এই অৱস্থাত চোৰাংপথেৰে বজাৰ গুৱাহাটীকে ধৰি ৰাজ্যৰ বজাৰ ভৰি পৰাৰ পিছত প্ৰশ্ন উঠিছে চৰকাৰী নিষেধাজ্ঞাৰ পিছতো কেনেকৈ সম্ভৱ হৈছে বহিৰাজ্যৰ গাহৰি আৰু ব্ৰয়লাৰ আমদানি ইয়াৰ আঁৰত আছে নেকি চিণ্ডিকেট চক্ৰ নে চৰকাৰী ঘোষণাৰ সুযোগ লৈ পুনৰ সক্ৰিয় হৈ উঠিছে চিণ্ডিকেট চক্ৰ তামাৰ হাতৰ পৰা অমৰজ্যোতি ৰয় আৰু ধুবুৰীৰ পৰা বহিবুল ফকৰ ৰিপৰ্ট এন বি নিউজ